Good morning everyone. মই আজি এই ভিডিওটিত ক্লাস 6 অৰ আৱাৰ ইংলিছ কিতাপখনৰ লেসন নম্বৰ 4 অৰ কোৱেশ্চন আনসাৰ সমূহ ধুনিয়াকৈ মই ইয়াত অসমীয়া ট্ৰান্সলেট কৰি দিছো। গতিকে তোমালোকে প্ৰথমৰ পৰা লাষ্ট লৈকে মনোযোগেৰে শুনিবা, বুজিবলৈ চেষ্টা কৰিবা আৰু মুখস্থ কৰি লবা, ঠিক আছে? সো মাই ডিয়াৰ ষ্টুডেন্ট, এইখিনিতে মই তোমালোকক জনাই দিও যে তোমালোকৰ যিখন ইংৰাজী কিতাপ আছে, আৱাৰ ইংলিছ কিতাপ, এইখন কিতাপৰ যিমানবোৰ লেসন দিয়া আছে আটাইকেইটা লেসনৰ কোৱেশ্চন আনসাৰৰ মই এখন পিডিএফ ফাইল বনাই দিছো আৰু ফাইলখন মোৰ ওয়েবসাইট www.graduallearning.com এটো ওয়েবসাইটত মই কোৱেশ্চন আনসাৰ সমূহ আপলোড কৰি ৰাখিছো, তোমালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিবা, ঠিক আছে? সো তেনেহলে ডিয়াৰ ষ্টুডেন্ট, মই আৰু লেট নকৰাকৈ প্ৰথম কোৱেশ্চনৰ পৰা ষ্টাৰ্ট কৰি দিছো আৰু তোমালোকে মনোযোগেৰে শুনিবা বুলি মই আশা ৰাখিলো। প্ৰথম কোৱেশ্চনটো হল when was Florence Nightingale born? That means কোৱেশ্চনৰ মিনিংখিনি হল যে Florence Nightingaleৰ জন্মগ্ৰহণ কেতিয়া হৈছিল। মই এতিয়া আনসাৰটো পঢ়ি দিছো। Florence Nightingale was born. That means Florence Nightingaleৰ জন্মগ্ৰহণ হৈছিল on 12 May 1820. That means 1820 চনৰ মে মাহৰ 12 তাৰিখত তেখেতৰ জন্মগ্ৰহণ হৈছিল। Second question, where was Florence born? That means Florence Nightingaleৰ জন্মগ্ৰহণ ক'ত হৈছিল। আমি প্ৰথম কোৱেশ্চনত পালো যে তেখেতৰ জন্মগ্ৰহণ কেতিয়া হৈছিল আৰু সেকেন্ড কোৱেশ্চনত দিয়া আছে তেখেতৰ জন্মগ্ৰহণ ক'ত হৈছিল। এতিয়া মই আনসাৰটো পঢ়ি দিছো। Florence was born in Florence, Tuscany, Italy. That means তেখেতৰ জন্ম হৈছিল Florence, Tuscany, Italyত। C number কোৱেশ্চনটো হল what was the name of her sister? That means Florence Nightingaleৰ sister গৰাকীৰ নাম কি? আনসাৰটো হল the name of her sister was Frances Parthenope. That means তেখেতৰ sister গৰাকীৰ নাম হল বা নাম আছিল Frances Parthenope. D number question, what were the subjects that Florence and her sister were taught? That means ইয়াত কোৱা হৈছে যে ফ্লোরেন্স আৰু তাইৰ সিস্টাৰক কি সাবজেক্ট শিকোৱা হৈছিল। মই এতিয়া আনসাৰটো পঢ়ি দিছো। ইয়াত লিখা আছে Florence and her sister were taught. That means Florence আৰু তাইৰ সিস্টাৰক শিকোৱা হৈছিল a variety of subjects ranging. Variety শব্দটোৰ অৰ্থ হৈছে নানা ধৰণৰ। That means হিয়তক বিভিন্ন ধৰণৰ সাবজেক্ট শিকোৱা হৈছিল ranging from যেনেকুৱা science and mathematics to history and philosophy. তো এইবোৰ সাবজেক্টে হিয়তক শিকোৱা হৈছিল। E number question, when did the Crimean War broke out? Broke out means সংগঠিত হৈছিল, war means যুদ্ধ। That means ইয়াত কোৱা আছে যে Crimean War কেতিয়া সংগঠিত হৈছিল। আনসাৰটো হল Crimean War was broke out in 1853. That means 1853 চনত Crimean War সংগঠিত হৈছিল। F number question, who is called অৰ্থাৎ কাক কোৱা হয় the lady with the lamp? অৰ্থাৎ the lady with the lamp কাক কোৱা হয়। আনসাৰটো হল Florence Nightingale was called অৰ্থাৎ Florence Nightingale কোৱা হয় the lady with the lamp. That means আমি ইয়াত বুজা পালো যে the lady with the lamp Florence Nightingale কোৱা হয়। এতিয়া মই নেক্সট কোৱেশ্চনলৈ আগুৱাই গৈছো। G number question, when and where did Florence died? That means Florence Nightingaleৰ মৃত্যু ক'ত আৰু কেতিয়া হৈছিল। মই এতিয়া আনসাৰটো পঢ়ি দিছো। Florence was died অৰ্থাৎ ফ্লোরেন্সৰ মৃত্যু হৈছিল on 13 August 1910 at Mayfair, London. That means আমি ইয়াত বুজা পালো যে তেখেতৰ মৃত্যু হৈছিল লণ্ডনৰ মেফেয়াৰ নামৰ ঠাইখিনিত আৰু তেখেতৰ মৃত্যু হোৱাৰ চনটো হল 1910 আৰু মাহটো হল আগষ্ট মাহ আৰু তাৰিখটো আছিল 13। তো এই তাৰিখত এইটো মাহৰ এইখিনি ঠাইত তেখেতৰ মৃত্যু হৈছিল। কোৱেশ্চন নম্বৰ 2 এতিয়া মই পঢ়ি দিছো। ইয়াত লিখা আছে how was the condition of the wounded British soldiers? wounded শব্দটোৰ অৰ্থ হৈছে আঘাতপ্ৰাপ্ত। তো কোৱেশ্চনৰ মিনিংখিনি হল যে আঘাতপ্ৰাপ্ত ব্ৰিটিছ সোলজাৰ সকলৰ কেনেকুৱা কন্ডিশন আছিল বা অৱস্থা আছিল। মই এতিয়া আনসাৰটো পঢ়ি দিছো। The wounded British soldiers were kept in overcrowded and dirty room in the hospital. Dirty means অপৰিষ্কাৰ, overcrowded means অত্যাধিক ভিৰ অৰ্থাৎ মানুহৰ অত্যাধিক ভিৰ। তো ইয়াত কোৱা হৈছে যে the wounded British soldiers were kept অৰ্থাৎ এই সোলজাৰ সকলক ৰখা হৈছিল, ক'ত ৰখা হৈছিল in
overcrowded and dirty room in the hospital অৰ্থাৎ হস্পিটেলত থকা মানুহৰে পৰিপূৰ্ণ ঠাইবোৰ যত অপৰিষ্কাৰে পৰিপূৰ্ণ আছিল সেইবোৰ ৰুমতে তেখেতক ৰখা হৈছিল সোলজাৰ শব্দটোৰ অৰ্থ হৈছে সৈন্য তাৰ পিছত লিখা আছে they did not have blanket and decent food লগতে ইয়াত কোৱা আছে যে সেই সকল সোলজাৰৰ যথেষ্ট পৰিমাণৰ ভাল খাদ্যবস্তু না আছিল আৰু লগতে হিয়তৰ ব্ল্যাঙ্কেট অৰ্থাৎ কম্বল না আছিল diseases অৰ্থাৎ বিমাৰ such as যেনেকুৱা টাইফাছ কলেৰা and dysentery spread among them তো এনেকুৱা ধৰণৰ বিমাৰবোৰ হিয়তৰ মাজত বিয়পি পৰিছিল তো এইবোৰে আছিল হিয়তৰ অৱস্থা বা কন্ডিশন এতিয়া মই 3 নম্বৰ কোৱেশ্চনটো পঢ়ি দিছো How did Florence help the soldiers? That means Florence Nightingale কেনেকৈ সেই সকল সৈন্যক সোলজাৰক সহায় কৰিছিল তো এতিয়া মই কোৱেশ্চন নম্বৰ 3 আনসাৰটো পঢ়ি দিছো তোমালোকে মনোযোগৰে শুনিবা Florence and her nurse set up a kitchen and dark latrines for sanitation and with the help of the wives of the soldiers they took good care of the soldiers তো ইয়াত এনেকৈ কোৱা আছে যে Florence and her nurse that means Florence আৰু লগতে Florenceৰ যিসকল নাৰ্ছ আছিল সকলে মিলি কি কৰিছিল set up a kitchen অৰ্থাৎ এটা কিচেন সজাইছিল and dark means খান্দিছিল কি খান্দিছিল লেট্ৰিন অৰ্থাৎ হিয়তৰ বাবে এটা লেট্ৰিন খান্দিছিল for sanitation শব্দটোৰ অৰ্থ হৈছে পৰিষ্কাৰ পৰিচ্ছন্নতা that means ব্ৰিটিছ সোলজাৰ সকলে যাতে ভালদৰে পৰিষ্কাৰকৈ থাকিব পাৰে তাৰ বাবে হিয়তে এটা কিচেন ৰুম সজাইছিল আৰু লগতে হিয়তৰ স্যানিটেশনৰ বাবে এটা লেট্ৰিনো খান্দিছিল and with the help of the wives of the soldiers আৰু লগতে সোলজাৰ সকলৰ যি সকল ওয়াইফস আছিল that means ঘৈণীয়েক আছিল হিয়তৰ সহায় সহযোগিতাত ফ্লোরেন্সে কি কৰিছিল they took good care of the soldiers that means ফ্লোরেন্সে সোলজাৰ সকলৰ ঘৈণীয়েকৰ সহায়ত কি কৰিছিল সোলজাৰ সকলক ভালদৰে চোৱাচিতা কৰিছিল Question number 4 write whether the following statements are true or false তো ইয়াত কোৱা আছে যে তলত দিয়া স্টেটমেন্ট বা সেন্টেন্সবোৰ ট্ৰু হ'বনে ফলছ হ'ব লিখিব কৈছে True means সঁচা and false means মিছা তো এতিয়া মই এটাৰ পিছত এটা ধুনিয়াকৈ বুজাই দি আছো তোমালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিবা এই নম্বৰ দিয়া আছে Florence father was a poor man poor means দুখীয়া তো ইয়াত কোৱা আছে যে ফ্লোরেন্সৰ দেউতা এগৰাকী দুখীয়া মানুহ আছিল আসলতে এটো মিছা হয় যে ফ্লোরেন্সৰ দেউতা এগৰাকী চহকী মানুহ আছিল তো ইয়া যেহেতু লিখিছে দুখীয়া মানুহ আছিল সেই কাৰণে এটো মিছা বুলি প্ৰমাণিত হল আৰু যাৰ বাবে আমি ইয়াত ফলছ বুলি লিখিম আসলতে তেখেতৰ দেউতা এগৰাকী চহকী মানুহ আছিল ঠিক আছে এতিয়া মই বি নম্বৰ কোৱেশ্চনটো পঢ়ি দিছো Florence went to Germany to undergo training and become a nurse in 1853 that means ইয়াত কোৱা আছে যে ফ্লোরেন্সে জার্মানীলৈ গৈছিল কিহৰ কাৰণে এগৰাকী নাৰ্ছ হোৱাৰ কাৰণে আৰু চনটো দি আছিল 1853 that means 1853 চনত তেখেতে জাৰ্মানীলৈ গৈছিল নাৰ্ছ হোৱাৰ বাবে একচুয়ালি এটো মিছা হ'ব ফলছ হ'ব মই আনসাৰটো অলপ পিছত দেখুৱাই দি আছো ইয়াত শুদ্ধ আনসাৰটো এইখিনি হ'ব যে তেখেতে আসলতে জাৰ্মানীলৈ গৈছিল নাৰ্ছ হোৱাৰ কাৰণে কিন্তু চনটো 1853 নহয় চনটো হ'ব 1851 সো এইখিনিতে ভুলকৈ দিয়া আছে যাৰ বাবে এটো আনসাৰ হ'ব ফলছ ঠিক আছে C number question Florence often visited the soldiers at night when they were asleep that means ইয়াত কোৱা আছে যে ব্ৰিটিছ সোলজাৰ সকলে যেতিয়া টোপনি গৈছিল তেতিয়া হিয়তক সোৱাৰ কাৰণে বা দেখিবৰ কাৰণে ফ্লোরেন্সে ৰাতি হিয়তৰ ওচৰলৈ গৈছিল তো আসলতে কথাটো সঁচা হয় সেই কাৰণে আমি ইয়াত ট্ৰু বুলি লিখি দিছো D number question Many of the British soldiers died of infection and diseases. Disease means বেমাৰ তো ইয়াত কোৱা আছে যে বহুত ব্ৰিটিছ সোলজাৰে বেমাৰত মৃত্যুবৰণ কৰিছে তো আসলতে কথাটো সঁচা হয় সেই কাৰণে আমি ইয়াত ট্ৰু বুলি লিখি দিছো This is the last question A number question Florence Nightingale died at the age of 18 that means ইয়াত কোৱা আছে যে যেতিয়া ফ্লোরেন্স নাইটিঙ্গেলৰ মৃত্যু হৈছিল তেতিয়া তেখেতৰ বয়স আছিল 80 ইয়াৰ্স তো একচুয়ালি এটো মিছা কথা হয় ফলছ হয় কাৰণ যেতিয়া তেখেতৰ মৃত্যু হৈছিল তেতিয়া তেখেতৰ টোটাল বয়স আছিল 90 ইয়াৰ্স সেই কাৰণে এটো মিছা হয় যাৰ বাবে আমি ইয়াত ফলছ লিখিছো So my dear student
কুৱেশ্যনৰ আনসাৰসমূহ ইয়াতে সমাপ্ত কৰিল মই আশা ৰাখিম তোমালোকে মনোযোগৰে শুনিছা বুজিবলৈ চেষ্টা কৰিছা আৰু পাৰিলে তোমালোকে অতি সোনকালে আনসাৰসমূহ মুখস্থ কৰিবা ঠিক আছে যদি ক্লাছটো তোমালোকক ভাল লাগিছে তেনেহলে লাইক কৰিবলৈ কেতিয়াও নাপাহৰিবা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবা লগতে ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে তোমালোকৰ বাবে যেতিয়া মই ভিডিও বনাই দিম তেতিয়া যাতে তোমালোকৰ ওচৰলৈ অতি সোনকালে আহি যায় ঠিক আছে আৰু লগতে তোমালোকে ভিডিওবোৰ তোমালোকৰ নিজৰ বন্ধু বান্ধৱীলৈ শেয়াৰ কৰি দিবা সো মাই ডিয়াৰ ষ্টুডেন্ট আজিলৈকে এইখিনিয়ে তোমালোকে ভালদৰে পঢ়িবা থ্যাংক ইউ হ্যাভ আ গুড ডে